হেল্ল' এভৰিওৱান, আজি মই গৈ আছো মন্দিৰত আৰু আজি যিহেতু ৰিপাব্লিক ডে আৰু লগতে সৰস্বতী পূজা, চ' ঘৰত থাকিলেতো ক'ৰবাত যোৱা হয় আৰু ইয়াতে যিহেতু আছো বাহিৰত ক'তো যোৱা নহ'ব, চ' আজি অফ ডে আছে, মানে ডিউটি নাই, চ' আজি মই মন্দিৰত গৈ আছো, চ' ব'লক মোৰ লগত সকলোৱে। আৰু মই ৰুমৰ পৰা এতিয়া আহিলোঁ মেট্ৰ' ষ্টেচন আৰু এতিয়া যাম মই মন্দিৰত। মেট্ৰ' ষ্টেচনটো মোৰ ৰুমৰ পৰা ওচৰতে হয়, বেছি দূৰত নহয়, চ' ব'লক মোৰ লগত গৈ যাম। মেট্ৰ'ৰ পৰা নামিলোঁ আৰু এতিয়া গৈ আছো মন্দিৰ। ইয়াৰ পৰা মন্দিৰ 1 কিলোমিটাৰমান হ'ব। মানুহৰ ভিৰ চাওক কিমান, খোজকাঢ়ি যাম, বেছি দূৰ নহয় যিহেতু 1 কিলোমিটাৰ। অলপ গৈ থাকক, চাই থাকক। ফাইনেলি মন্দিৰৰ গেট আহি পালোঁ। মেট্ৰ'ত গৈ আছোঁ মন্দিৰৰ, বাৰে বাৰে মন্দিৰত গৈ আছোঁ, মন্দিৰত গৈ আছোঁ বুলি কৈ আছোঁ, বাট মন্দিৰৰ নাম কোৱা নাই এতিয়ালৈকে। একচুৱেলি কলকাতাৰ এইটো ফেমাছ হয়, আমাৰ অসমত যেনেকুৱা কামাখ্যা মন্দিৰ বহুত শক্তিপীঠ, বহুত পুৰণা, এইটো 1855ত বনাইছিলে। মন্দিৰটো হৈছে দক্ষিণেশ্বৰ মন্দিৰ, দক্ষিণেশ্বৰ কালী মন্দিৰ। ইয়াতে আহিলোঁ হয় কিন্তু এটা প্ৰব্লেম যে ইয়াতে মোবাইলটো ভিতৰত লৈ যাব নিদিয়ে, চ' মই মোবাইলটো কাউণ্টাৰত থৈ কিনে ভিতৰত গৈ আছোঁ আৰু ভিতৰখিনি দেখাব নোৱাৰিম যিহেতু মোবাইলটো ভিতৰত কাউণ্টাৰত থ'লোঁ, চ' বাহিৰৰ পৰাই দেখাই আছোঁ মন্দিৰটো। চাই যাওক অলপ মন্দিৰৰ বাহিৰৰ দৃশ্য। গংগা নদী পাৰ হ'লে এটা মন্দিৰ পায় বেলুৰ মঠ নামৰ, আৰু তাতে গৈ আছোঁ, ফেৰীত যাম, দেখাই আছোঁ। চাওক ফেৰীত কিমান মানুহ ফ্ৰী হৈ আছে।
ফাইনালি আহি পালো বেলুর মঠ মন্দির। 40 মিনিট লাগিলে তারপরা হাতে দক্ষিণেশ্বর মন্দিরের পর বেলুর মঠ। আর এটা দেখাও মন্দিরটো কেনে হয়, বেলুর মঠ মন্দির স্বামী বিবেকানন্দে বনাইছিলেন, দেখাই আসো, চাই যাওক ভিডিওটা। এয়াই আছিল স্বামী বিবেকানন্দে বনোয়া বেলুর মঠ মন্দির, আর দেখালো ভিডিওত কেনেকুয়া পালে বা। তো ইয়ার পিছত মই আর ফেরি যদি তালে যাম দক্ষিণেশ্বর মন্দির, আর দক্ষিণেশ্বর মন্দিরের পর নেক্সট মই মেট্রোতে ডুমত যাম। তো কই থাকো এটা চাই যাও। ইমান মানুষ ভিড়, ভয় লাগি যায়, গুৱাহাটীৰ নিচিনা নহলে হল, তথাপি ভালে হলে আহি পালো, থেংক ইউ গড। এতিয়া গৈ আছো আৰু মেট্রো স্টেশন আহি পালো, এতিয়া যাম রুম, টিকেট লব লাগিব মেট্রোর টোকেন, তারপর রুম যাম। তো বই থাকো চাই থাকো সব মেট্রোর ভিডিও, মেট্রোর টোকেন পাই গেল এইটু, এতিয়া এটিএম মেট্রো টোকেন ডলার ইয়াতে দিলো, খোলা খাই গেল। গোটেই দিনটো ঘূৰিলোঁ, এতিয়া আহিলোঁ মই ৰুম। আজি ফাৰ্ষ্ট গলোঁ দক্ষিণেশ্বৰ টেম্পল, তাৰপিছত গলোঁ বেলুৰ মঠ যিটো স্বামী বিবেকানন্দ স্থাপন কৰিছিলে, আৰু গোটেই দিনটো ঘূৰাৰ পিছত এতিয়া ৰুমত আহিলোঁ, ডাইৰেক্ট মেট্ৰ' ষ্টেচনৰ পৰা ৰুম যিহেতু ওচৰতে, সেইখিনি খোজকাঢ়ি আহিলোঁ। আৰু এতিয়া কি হ'ব, ৰুমৰ ৰেষ্ট ল'ম, এয়া যদি ভিডিঅ'টো ভাল পায় অলপ মৰমবিলাক দিব আৰু, এয়া। তো আজিলৈ বাই বাই, টাটা, গুড নাইট, আকৌ লগ পাম, আকৌ লগ পাম নেক্সট ভিডিঅ', টাটা। আমি হয় দে।